এইটো ব্ৰহ্মপুত্ৰ কেনেকুৱা খহিছে, খহাই খহাই নি আছে। কিনা নাযাবি, সেই পৰিব এইডোখৰ। কেলা কহালি, মাছ ধৰিবলৈ আৰু সেইটো পৰা যায়। সেই চব মানুহবোৰ আহিছে, সেইটো চা কেনেকৈ বল, হেৰি দেখো চা, এই এতিয়াতো দেখিছো এই ঘৰ বেছি টাইম নাই আৰু। এই সপ্তাহটোতে লৈ মানুহবোৰৰ মানে হেৰি নাইকিয়া হৈ গ'ল ন, দেখিছে নাই গছ।